ও ককাই ও আকৌ জয় অসম। শৈশৱ কালৰে পৰা বুকুত এটি সুৰৰ সঞ্চাৰ হৈছিল। হয়তো তেতিয়াৰ পৰাই গান ভাল পাব লৈছিল। বুকুত এটি সপোন পুহি ৰাখিছিল। ডাঙৰ হ'লে জুবিনদাৰ দৰে। জুবিন কেৱল এটা নামেই নহয়, ই এক সাহসৰ প্ৰতীক, ই অস্তিত্বৰ প্ৰতীক, ই অসমীয়াৰ স্বাভিমান। দাদা, আপুনি জানেনে আপোনাক এবাৰ ওচৰৰ পৰা চাবলৈ অথবা এবাৰ আপোনাৰ হাতৰ পৰশ ল'বলৈ আমি কিমান যে হেঁপাহেৰে বাট চাই ৰওঁ। আপোনাৰ শিশুসুলভ মনটো বৰ ভাল লাগে, বৰ ভাল লাগে। কেতিয়াবা ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি বনাব খোজে আপোনাৰ, তথাপিও যে আপুনি নাভাবে। অকণমান ধূলি পৰাওঁতে স্তব্ধ হৈ পৰিছিল সমগ্ৰ পৃথিৱীৰ আকাশ বতাহ, নিমাত হৈ পৰিছিল চৰাইবোৰ। কোনো শক্তিয়ে যেন আপোনাক আমাৰ পৰা দূৰত নিব নোৱাৰে। দাদা, আপুনি কুশলে থাকক, সদায় আমাৰ মাজত থাকক। দাদা, আপুনি কোৱাৰ দৰে আমি যেন যন্ত্ৰ, আমি বোলে নুবুজো আপোনাৰ পবিত্ৰ হৃদয়ৰ বাসনা। মঞ্চত চিঞৰি চিঞৰি দুসাহসেৰে কোৱা গানটা মই কাকো খাতিৰ নকৰোঁ। আমাক শান্তি দিয়া, আমাক মুক্তি দিয়া, আমাক সেই পৃথিৱীখন লাগে যিখনৰ কথা দাদা আপুনি প্ৰায় কৈছে। নেলাগে আমাক অনুতাপ পৃথিৱী, নেলাগে আমাক হিংসা বিদ্বেষ, লাগে মাথো একতাৰ জৰিৰে বান্ধ খাই থকা ভাতৃত্ববোধৰ অসম। এয়াই জয় আই অসম। জয় জুবিন। মোৰ অসমবাসীলৈ মই মৰম যাচিলো, অসমৰে সন্তান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম।